আজি আমি ছাত্রসংঘ সভা কমিটির গান্ধীবস্তি থাকা কেন্দ্রীয় কার্যালয়ের আমি সংবাদ সংগ্রহণ করবলে ওলাইছো। আজি আমার সংবাদ উপস্থিত আছে ছাত্রমুক্তি সংগ্রাম কমিটির কার্যকরী সভাপতি আশ্চর্যন্দন কলিতা ডাঙরিয়া আর আমার সাধারণ সম্পাদক প্রাঞ্জল কলিতা। আজির সংবাদ মেলর মূল বিষয়বস্তুটি হয়েছে এপিএসসির পরীক্ষা। এপিএসসির যে সংযুক্ত পরীক্ষা ইতিমধ্যে অনুষ্ঠিত হয়ে গেল, এই অনুষ্ঠিত হয়ে যাওয়া পরীক্ষার সন্দর্ভত আমি আজি এই সংবাদ মেলন মূলায়ন করবলে ওলাইছো। আপনারা সকলে ইতিমধ্যে জানেন যে যা 12 এপ্রিল তারিখে যে এপিএসসির যে সি ডাবল ইর পরীক্ষার যে প্রিলিমসর পরীক্ষা, এই প্রিলিমসর পরীক্ষার রেজাল্ট দিছিলে আর রেজাল্ট দিয়ার পিছতে এপিএসসির ফলের পর এখন এনসার কি আসলে প্রকাশ করা হয়েছিল আর এই এনসার কি ফলত বিভিন্ন প্রশ্নকাত ভুল বা বিভিন্ন উত্তরদাত ভুলকৈ দিয়া হয়েছিল। আর তারপর বিভিন্ন মহলে যেতিয়া বিভিন্ন প্রার্থীয়ে যেতিয়া এনসার কি ফলক চ্যালেঞ্জ করলে, সেই এনসার কি ফলক চ্যালেঞ্জ করে যেতিয়া আয়োগের ওসর আর টি আই দাখিল করলে আর তেতিয়া আয়োগে বাধ্য হয় সাতটাকে এনসার কি ফলক সাতটাকৈ প্রশ্ন বা সাতটাক উত্তর পুনৰ সংগ্রহণ করবলে বাধ্য হল। আর তারপর যা 17 এপ্রিল তারিখে যে এপিএসসি যে প্রিলিমসর যে পরীক্ষা, এই পরীক্ষার কাট অফ মার্ক ঘোষণা করা হোক। আর কাট অফ মার্ক ঘোষণা করা হওয়ার পিছত আমি দেখিল যে বহু যোগ্য প্রার্থীয়ে যে পূর্বতে আসলে যে পূর্বতে এনসার কি চাই বা প্রিলিমসর এনসার কি চাই পূর্বতে ধারণা করেছিল যে এবার প্রিলিমস ক্লিয়ার হব বা যে প্রারম্ভিক পরীক্ষা আছে এই প্রারম্ভিক পরীক্ষা উত্তীর্ণ হব আর যে মূল লিখিত পরীক্ষা আছে মূল লিখিত পরীক্ষা আসলে নিজের যে যে আসন সেই আসন সুনিশ্চিত করবলে সমর্থ। কিন্তু দেখা গেল যে তারপর বহু যোগ্য প্রার্থী আমি দেখিছো যে জেনারেলের ক্ষেত্রে কেবল 75.5 যে নম্বর 75.5 নম্বর পাওয়া ব্যক্তিয়ে জেনারেল ক্যাটাগরির ব্যক্তিয়ে আসলে নিযুক্ত দ্বিতীয় পর্যায়ের পরীক্ষা লিখিত পরীক্ষা লিখিত পরীক্ষার যোগ্যতা অর্জন করেছে। কিন্তু তাতকৈ বহুত বেশি নম্বর পাব বলে নিজকে যে ভাবিছে বা যে এনসার কি মিলাই পাইছিলেন এরকম ধরনের বহু প্রার্থীয়ে আসলে এই যে লিস্ট বা যে ফলাফলের যে তালিকা সেই তালিকা নাম বাদ পড়ি। আর আমি আপনাদের ইতিমধ্যে তথ্য আহি পড়েছে, আপনাদের ইতিমধ্যে প্রায় 1000তকৈও অধিক যে প্রার্থী 1000তকৈ অধিক প্রার্থীর তালিকা আমার আহি পড়েছে। কিন্তু আমি বিশেষ অসুবিধার কারণে আমি নাম সমূহ রাজহুয়া করব নোৱাৰিম। কিন্তু প্রায় 1000তকৈও অধিক প্রার্থীর নাম আমার আহি পড়েছে, নম্বর সহিত আহি পড়েছে। আর বেশিরভাগে প্রায় কোনোবাই 130 নম্বর পাইছে বা পাব পাব বলে ধারণা করেছে বা কোনোবাই 120 নম্বর পাব বলে ধারণা করেছে। কিন্তু তার পিছতো আয়োগের ওসর যেটা গেছে কেবল আসলে বিমুখ হবলগা হয়েছে। কেবল বারম্বার যেটা স্যারবিলাক লগ কৰিবলৈ যেটা আয়োগলে গল তারপর তার যি বিভাগীয় বিভাগে কৈছে যে আপনাদেরকে কেনেকৈ লগ কৰিব নোৱাৰিব, গতি আপনাদের আর টি আই কৰিব আর আর টি আই কৰাৰ পিছতহে আসলে আপনার ফলাফল পাব। কিন্তু আটাইতকৈ পরিণামের কথা আটাইতকৈ দুর্বল কথা যে যা 20 এপ্রিলের পর এপিএসসি যে লিখিত পরীক্ষা আছে, যে মেইনস পরীক্ষা আছে, মেইনস পরীক্ষার ফর্মবিলাক আরম্ভ হয়ে গেল আর 5 মে তারিখে এই মেইনস পরীক্ষার যে প্রপত্র পূরণের আসলে দিন কলি যাব। আজি 22 তারিখ আমি আরম্ভ হল আর আজি তারিখলকে কোনো ধরনের আয়োগের ফলের পর কোনো ধরনের যে কবলগীয় কথাই কোক কিন্তু আমি আজিলে শুনা নাপালো। গতি ইয়ার কথা স্পষ্ট হয়ে পড়েছে যে সমগ্র এপিএসসি যে পরীক্ষা সমগ্র এপিএসসি পরীক্ষা সমগ্র পরিস্থিতিতে ডেমেজের সৃষ্টি হয়েছে। আর হিমন্ত বিশ্ব শর্মা নিজের 1 লাখ চাকরি যেটার তালিকা পূরণ করবর কারণে এপিএসসি আসলে এপিএসসি পরীক্ষার রেজাল্ট দিয়া হল। আর সেয়াই নয়, যে শৈক্ষিক নিলম্বনজি আছে শৈক্ষিক নিলম্বনজি মেইনস পরীক্ষা আগস্ট সেপ্টেম্বর মাস অনুষ্ঠিত করব বলে উল্লেখ করে অনুষ্ঠিত করব বলে এতিয়া এই পরীক্ষা জুন মাহত আগুয়াই দিছে। যে সময়ত 2022 চনত যে গ্রেড ফোর পরীক্ষা অনুষ্ঠিত হয়েছিল এই গ্রেড ফোর পরীক্ষা অনুষ্ঠিত হওয়ার রেজাল্ট দিয়া দিনের পর মৌখিক পরীক্ষার যেটা দুমাহ হবলৈ দিয়া হয়েছে। কিন্তু এপিএসসির একটা উল্লেখযোগ্য পরীক্ষার রেজাল্ট দিয়ার দিনের পর লিখিত পরীক্ষালে কেবল মাত্র 1.5 মাহ সময় দিয়া হয়েছে। গতি এই সমগ্র বিষয় এই সমগ্র বিষয়তে সন্ধ্যার আবরণ সোমাই পড়েছে। আর যে 7টা প্রশ্ন এপিএসসির আয়োগে বা 7টা প্রশ্ন আয়োগে এতিয়ালৈকে কারেকশন করা বলে কৈছে বা সংশোধন করা বলে কৈছে সেইকেইটা কিন্তু এতিয়ালৈকে উল্লেখ করা নাই। গতি আমার
সন্দেহ হৈছে বা সমগ্র অসমৰ আইতে সন্দেহ হৈছে যে তেওঁলোকৰ নিজৰ প্ৰাৰ্থী আছে নেকি এপিএছচিৰ যি বিষয়বীয়া আছে বা অন্যান্য যুৱক মন্ত্ৰী বিধায়ক আছে তেওঁলোকৰ নিজৰ প্ৰাৰ্থী আছে নেকি নিজৰ প্ৰাৰ্থী থকাৰ বাবে তেওঁলোকে তেনেকুৱা ধৰণৰ যি সাতটা বাৰ প্ৰশ্ন কোনকেইটা কালেকশ্যন কৰা হৈছে কোনকেইটা আচলতে সংশোধন কৰা হৈছে সেয়া তেওঁলোকে জনোৱাৰ পৰা বিৰত আছে আৰু আপুনি সকলোৱে জানে যে কেৱল এইবাৰেই নহয় বিগত সময়তো এপিএছচিৰ ব্যাপক খেলি মেলি হৈছে কিছুদিন পূৰ্বে ৰাকেশ পাল আচলতে পূৰ্বৰ যে অধ্যক্ষ ৰাকেশ পাল ডাঙৰীয়া কেইদিনমান পূৰ্বে তেওঁ আচলতে কাৰাগাৰৰ পৰা মুক্ত কৰা হৈছে কিন্তু আচলতে তেওঁৰ যিটো যেতিয়া আৰ টি আই কৰা হৈছিলে কিন্তু আৰ টি আই কিন্তু ফলাফল সময়মতে দিয়া হৈছিলে আৰু আৰ টি আই যোগেৰে পাৰ্টীসকলে নিজে গম পাইছিলে যে তেওঁলোকৰ কি ভুল হৈছে কি ভুল হোৱা নাই কিন্তু এইবাৰ আয়োগে এই যে আৰ টি আইৰ যি ফলাফল এই আৰ টি আইৰ ফলাফল এতিয়ালৈকে তেওঁলোকে দিয়া নাই আৰু ইতিমধ্যে তিনিদিন উকলি গ'ল এ পি এছ চি মেইনছ পৰীক্ষাৰ যি লিখিত পৰীক্ষা আছে লিখিত পৰীক্ষাৰ পূৰণৰ যি কাম আৰম্ভ তিনিদিন উকলি গ'ল আৰু সেই ইউ পি এছ চি পৰীক্ষাৰ সময়তো প্ৰায় পাঁচ মাহ কাল ছাত্ৰ ছাত্ৰীসকলক সময় দিয়া হ'ল পঢ়িবৰ কাৰণে আৰু এইবাৰ এ পি এছ চিৰ যি সম্পূৰ্ণ পেটাৰ্ণ সম্পূৰ্ণ যি এ পি এছ চিৰ যি মূল পৰীক্ষাৰ বা অন্যান্য যিসমূহ পৰীক্ষা সেই পৰীক্ষাৰ পেটাৰ্ণ সম্পূৰ্ণভাৱে সলনি কৰি এইবাৰ ইউ পি এছ চিৰ পেটাৰ্ণ তেওঁলোকে ফলো কৰা বুলি কোৱা হৈছে যে আয়োগৰ যিজন অধ্যক্ষ বৰ্তমান অধ্যক্ষ ভাৰতভূষণ দেৱচৌধুৰী ডাঙৰীয়া তেওঁ উল্লেখ কৰিছে যে এইবাৰ আমূল পৰিৱৰ্তন এটা আহিছে এ পি এছ চি পৰীক্ষালৈ এ পি এছ চি পৰীক্ষা সমগ্ৰ পেটাৰ্ণ সলনি কৰা হৈছে কিন্তু পেটাৰ্ণ সলনি কৰা হৈছে ঠিকেই কিন্তু যি ইউ পি এছ চি যেতিয়া পাঁচ মাহ সময় দিয়ে প্ৰিলিমছ পৰীক্ষাৰ পৰা মেইনছ পৰীক্ষা লিখিবলৈ পাঁচ মাহ সময় দিয়ে কিন্তু এ পি এছ চিৰ ক্ষেত্ৰত কি হয় পাঁচ মাহ সময় দিয়া নহ'ল গতিকে তাক লৈ আমাৰ সন্দেহ হৈছে গতিকে আমাৰ স্পষ্ট কথা অতি শীঘ্ৰে যিসমূহ ছাত্ৰ ছাত্ৰী বঞ্চিত হৈছে যিসমূহ ছাত্ৰ ছাত্ৰীয়ে আৰু কি কৰিছে এশ কোটি ছাত্ৰ ছাত্ৰীৰ তথ্য আমাৰ আহি পৰিছে আৰু এয়া আমি পোৱা তথ্যই আৰু তেনেকুৱা হয়তো শ শ প্ৰাৰ্থী এতিয়াও আছে কাৰণ এইবাৰ এ পি এছ চিৰ যি প্ৰিলিমছৰ যি পৰীক্ষাৰ পৰীক্ষা কাটক বহুখিনি তললৈ নামিছে এছ টি হিলছৰ ক্ষেত্ৰত আমি দেখিবলৈ পাইছোঁ 38 নম্বৰৰ তললৈ নামিছে বা অন্যান্য যিসমূহ আছে যিসমূহ প্ৰাৰ্থী আছে তেওঁলোকৰ কাটক বহু ওচৰত নামিছে গতিকে আমি ভাবিছোঁ বা আমি গম পাইছোঁ যে এশতকৈ অধিক ছাত্ৰ ছাত্ৰীয়ে ইয়াৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে গতিকে অতি শীঘ্ৰে আৰ টি আই সমূহৰ ৰিজাল্ট দিব লাগে অতি শীঘ্ৰে যিসমূহ প্ৰাৰ্থী এই সমগ্ৰ যি প্ৰিলিমছ পৰীক্ষাৰ যি মূল যি তালিকা পাছ কৰাৰ যি মূল তালিকা তেওঁলোকৰ নাম বাদ কৰি তেওঁলোকৰ নাম অন্তৰ্ভুক্তি হ'ব লাগে আৰু মেইনছ পৰীক্ষা মেইনছ যি লিখিত পৰীক্ষা আছে লিখিত পৰীক্ষাৰ পূৰ্বৰ যি শৈক্ষিক দিনপঞ্জী আছে শৈক্ষিক দিনপঞ্জী অনুসাৰে আগষ্ট ছেপ্টেম্বৰ মাহ যিদৰে অনুষ্ঠিত কৰাৰ কথা আছিলে তেনেদৰে অনুষ্ঠিত কৰিব লাগে আৰু অসমৰ লোকসভা লোকসভা আয়োগ লোকসভা আয়োগ আমি জাতীয় এক অনুষ্ঠান বুলি বিশ্বাস কৰোঁ গতিকে আমি লোকসভা আয়োগৰ সন্মুখত ধৰ্ণা দিবলৈ গৈ বা তাত আমি আন্দোলন কৰিবলৈ গৈ আমি তেওঁলোকক আচলতে আমি তেওঁলোকক ডিষ্টাৰ্ব কৰিব বিচৰা নাই কিন্তু আমি এই সম্বন্ধত অনুৰোধ কৰিব বিচাৰিছোঁ বা ইয়াৰ পৰা আমি দাবী তুলিছোঁ যে যদিহে আপোনালোকে সংশোধন নকৰে যদিহে আপোনালোকে মেইনছ পৰীক্ষা শৈক্ষিক দিনপঞ্জী অনুসৰি যদি অনুষ্ঠিত নকৰে তেতিয়াহ'লে ভৱিষ্যতলৈ কিন্তু আমি আয়োগক কিন্তু আমি জবাবদিহি কৰাবলৈ বাধ্য হ'ম আৰু আয়োগ খেলাৰ দৰে আমি প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম গতিকে আমাৰ স্পষ্ট কথা অতি শীঘ্ৰে এইখিনি সংস্থা আনিব লাগে আৰু পৰৱৰ্তী কথাখিনি মই উল্লেখ কৰিবলৈ আমাৰ সংগঠনৰ আঞ্চলিক সভাপতি কাশ্যপ অনুৰোধ কৰিম আমি যিমানখিনি তথ্য পাইছো বা আমি এতিয়ালৈ যিমানখিনি আমি তথ্য আহিছে যি 75 মাৰ্কছ যি জেনেৰেলৰ আচলতে কাট অফ দিয়া হৈছে 75 মাৰ্কছতকৈ বেছি পোৱা ছাত্ৰ ছাত্ৰী তেওঁলোকৰ এতিয়ালৈ আৰ টি আই কৰিছে আৰু আনকি এনেকুৱা ধৰণৰ আমি ছাত্ৰ ছাত্ৰী লগ পাইছো যিয়ে 138 মাৰ্কছ পাইছে যোৱাবাৰে যি আৰু এনেকুৱা নহয় যে তেওঁলোকে কেৱল এইবাৰ পৰীক্ষা দিছে তেওঁলোকে বিগত চাৰি পাঁচ বছৰ ধৰি পৰীক্ষা তেওঁলোকে দি আছে আৰু আয়োগে ইতিমধ্যে কৈছে যে হয়তো কিছুমানে হয়তো ৰোল নম্বৰ ভুলকৈ লিখিব পাৰে হয়তো কোনোবাই চি ছেটখন ভুলকৈ লিখিব পাৰে কিন্তু যেতিয়া আচলতে এনচাৰ কি ওলালে কিন্তু যেতিয়া তেওঁলোকে দেখিলে যে নিজৰ নম্বৰখিনি যেতিয়া তেওঁলোকে এনচাৰ কি লগত মিলাই চালে তেতিয়া তেওঁলোকে দেখিলে যে যিখন দ্বিতীয় পেপাৰ চি ছেট বুলি কয় এই চি ছেট পেপাৰখন তেওঁলোকে 33% অধিক তেওঁলোকে নম্বৰ দিবলৈ পাবলৈ সক্ষম হৈছে আৰু যিখন মূল পেপাৰ যিখন মূল যি বাছনি পেপাৰ সেই বাছনি পেপাৰখন আনকি 138 মাৰ্কছ পোৱা ছাত্ৰকে তাৰ পৰা বঞ্চিত কৰা হৈছে আৰু সেইগৰাকী ছাত্ৰী যোৱা বছৰ তেওঁলোকে মৌখিক পৰীক্ষা এ পি এছ চিৰ মৌখিক পৰীক্ষাত তেওঁলোকে অৱতীৰ্ণ হৈছে মৌখিক পৰীক্ষাত অৱতীৰ্ণ হোৱা তেনেকুৱা আমি 10-15 ছাত্ৰ আমি লগ পাইছোঁ যিয়ে এইবাৰ তেওঁলোকৰ যি নম্বৰ ভাল লগাৰ পিছত এশতকৈ অধিক নম্বৰ তেওঁলোকে পোৱাৰ পিছতো তেওঁলোকৰ মূল বাছনি পৰীক্ষাত তেওঁলোকে কিন্তু নাম অহা নাই গতিকে সেয়া সম্পূৰ্ণ বেমেজালিৰ সৃষ্টি হৈছে আয়োগৰ
নিজৰ মানুহক সোমাবৰ কাৰণে মন্ত্রী এমএলএটা নিজৰ মানুহক সোমাবৰ কাৰণে তেওঁলোকে তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিছে এই সমগ্ৰ বিষয়টো এতিয়ালৈকে বন্ধ বিশ্ব শর্মা আৰম্ভ কৰি শিক্ষা মন্ত্ৰীৰ শিৰোনাম আৰম্ভ কৰি আয়োগৰ যে চেয়াৰমেন হৰা দোকান দেৱশৰীকে আৰম্ভ কৰি সমগ্ৰ বিষয়টো মৰ্যাদা অৱলম্বন কৰিছে গতিকে যিসকল প্ৰাৰ্থীয়ে বা যিসকল ছাত্ৰতে ভৱিষ্যতলৈ গৈ অসমৰ তেওঁলোকে যি ভৱিষ্যত নিৰ্ধাৰণ কৰিব তেওঁলোকে যি তেওঁলোকে নীতি নিয়ম বনাব তেওঁলোকে যে আইন বনাব সেইসকল ব্যক্তিকে যদি বঞ্চিত কৰা হয় সেইসকল ব্যক্তিৰ পৰীক্ষাকে যদি লৰাই মাৰি কৰা হয় তেতিয়াহ'লে ভৱিষ্যতলৈ আমি চৰকাৰখনৰ কি আশা কৰিব পাৰিম ভৱিষ্যতলৈ আমি এই আয়োগৰ পৰা কি আশা কৰিব পাৰিম গতিকে অতি শীঘ্ৰে ইয়াৰ ব্যৱস্থা কৰিব লাগে আৰু সমগ্ৰ বিষয়টো চালি জাৰি চাই যি পাঁচ মিডিয়াৰ লগত ঘোষণা কৰিছে যে প্ৰিন্সৰ মেইনছৰ যি ফলাফল যি প্ৰপত্ৰ পূৰণৰ যি শেষ তাৰিখ পাঁচ তাৰিখ ঘোষণা কৰিছে সেই পাঁচ তাৰিখলৈকে পঢ়াব লাগে তাৰ অতিৰিক্ত সময় হিচাপে তাৰিখ পঢ়াই দিব লাগে আৰু যি লিখিত পৰীক্ষা আছে লিখিত পৰীক্ষা আগষ্ট ছেপ্টেম্বৰ মাহত অনুষ্ঠিত কৰিব লাগে আচলতে আপোনাৰ প্ৰশ্নটো বুজি পাইছো ইতিমধ্যে যিসকল ছাত্ৰ ছাত্ৰীয়ে এ পি এছ চিসমূহত এ পি এছ চিলৈ গৈছে আৰু দুখন চলৈ যাবলৈ তেওঁলোকে সাক্ষাৎ কৰিবলৈ গৈছে তেখেতে কৈছে যে এইটো তেওঁ এপইণ্টমেণ্ট নকৰে কেইজনমান মানে বঞ্চিত আচলতে এইকাৰণে হৈছে বুলি আমি কৈছো যে এ পি এছ চিৰ অধ্যক্ষ ভাৰত ভূষণ দেৱচৌধুৰী ডাঙৰীয়ে তেওঁলোকক কৈছে যে তেওঁলোকে এই গোটেই বস্তুটো এণ্টাৰটেইনমেণ্ট নহয় উপভোগ নকৰে ইমান এটা চিৰিয়াছ বিষয় যে এ পি এছ চিৰ এটা পৰীক্ষা অসমৰ ছাত্ৰ ছাত্ৰীয়ে বছৰ বছৰ ধৰি প্ৰিপেৰেশ্যন কৰি পেলাই এই পৰীক্ষাটো দিয়ে কিন্তু যে তেওঁলোকৰ কিবা এটা অভিযোগ তেওঁলোকক আস্থা আৰু বিশ্বাসত কিয় ল'ব পৰা নাই তেওঁলোকে ইমান ধুনীয়াকৈ প্ৰিলিমছ পৰীক্ষাটো দিয়া যায় তেওঁলোকে যিটো কনফিডেঞ্চত তেওঁলোকে কৈছে তেওঁলোকে এশ পিছলৈকে নম্বৰ পৰা তেওঁলোকৰ বিশ্বাস আছে নিজৰ ওপৰত তেওঁলোকে এইটো কৈছে তেওঁলোকে ৱেবাৰ চিটত ৰোল নাম্বাৰ ভুল কৰা নাই গতিকে তেনে ছাত্ৰ ছাত্ৰীসকলক কিয় আয়োগে বিশ্বাস আৰু আস্থাত ল'ব পৰা নাই বা তেওঁলোকক কিয় আয়োগে বিশ্বাস জন্মাব পৰা নাই গতিকে সেইকাৰণে বঞ্চিত বুলি কৈছো আৰু আমি ছাত্ৰ মুক্তি সংগ্ৰামী দাবী জনাইছো যে বঞ্চিত ছাত্ৰ ছাত্ৰীসকলক এই গোটেই প্ৰচেছটোত আমি এক উচিত মীমাংসা কৰিব লাগে আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়েও কৈছো যে পূৰ্বৰে পৰা আপোনালোকে জানে যে আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে 2013-14 চনৰ পৰা এ পি এছ চি গোটেই বিষয়টোৰ লগত জড়িত হৈ আছো আৰু এ পি এছ চি সমগ্ৰ পৰীক্ষাটোৰ লগত আমাৰ এটা সূক্ষ্ম নিৰীক্ষণ আছে বিগত বৰ্ষতে আপোনালোকে দেখিছে যে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি ইন দ্য ভিলেজৰ লগত যিটো বিসংগতি হৈছিল এ পি এছ চিৰ সেইটো ধৰাৰ পিছত কেইবাজনো ছাত্ৰ ছাত্ৰীয়ে চাকৰি নাপালে গতিকে আমি আয়োগক দাবী জনাইছো যে আয়োগে এই গোটেই বঞ্চিত ছাত্ৰ ছাত্ৰীসকলৰ হৈ ছাত্ৰ মুক্তি সংগ্ৰামৰ লগত আলোচনা কৰক আৰু এটা কথা দ্বিতীয়তে আমি ক'ব বিচাৰিছো যে চাওক যে এ পি এছ চি যি শৈক্ষিক দিনপঞ্জী এ পি এছ চি যিটো পৰীক্ষা কৰে চিডুল সেই চিডুলখন তেওঁলোকে নমনাকৈ তেওঁলোকে মেইনছৰ পৰীক্ষাটো যিহেতু আগবঢ়াই দিছে আমি মেইনছত অৱতীৰ্ণ হোৱা বহুত ছাত্ৰ ছাত্ৰীৰ পৰা অভিযোগ পাইছো তেওঁলোকে ছখনকৈ এ পি এছ চিৰ আঢ়ৈশ মাৰ্কৰ পেপাৰ ইনক্লুডিং এছে পেপাৰ তেওঁলোকে প্ৰিপেৰেশ্যন কৰিবলৈ তেওঁলোকক সময়ৰ প্ৰয়োজন তেওঁলোকে প্ৰিলিমছটো দিয়াৰ একমাহৰ পিছতে যে পৰীক্ষাটো পাতিছে কিন্তু এ পি এছ চিৰ চিডুল মতে এ পি এছ চিৰ যি কেলেণ্ডাৰ একাডেমিক কেলেণ্ডাৰ মতে সেই পৰীক্ষা কমেও তিনিমাহ পিছতহে আছিলে চিডুল হিচাপে গতিকে ইয়াত কি ষড়যন্ত্ৰ আছে আমি বুজি পোৱা নাই যে ছাত্ৰ ছাত্ৰীসকলক তিনিমাহ কিয় সময় দিব বিচৰা হোৱা নাই গতিকে আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে এ পি এছ চিৰ চেয়াৰমেন ভাৰত ভূষণ দেৱচৌধুৰী ডাঙৰীয়াক কৈছো এই দুটা বিষয়ক লৈ আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ লগত তেখেতৰ মুখামুখি হওক অন্যথা কিন্তু এই বঞ্চিত ছাত্ৰ ছাত্ৰীসকলক লৈ আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি এ পি এছ চিত আন্দোলন কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ বাধ্য হ'ম তৃতীয়তে আপোনালোকে জানে যে এই গোটেইকেইদিন ছ'চিয়েল মিডিয়াত এটা বিষয় খুব চলি আছে যে ৰিজাৰ্ভেশ্যনৰ বিষয়টো ইতিমধ্যে ভাৰতীয় সংবিধান অনুসৰি সকলো কাষ্টক যি ৰিজাৰ্ভেশ্যন দিছে তাত আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি সংবিধানত আমি সমৰ্থন কৰোঁ আমি ৰিজাৰ্ভেশ্যন বিচাৰোঁ কিন্তু ই ডব্লিউ এছৰ যিটো কথা হিমন্ত বিশ্ব শৰ্মা চৰকাৰে কৰিলে ইয়াৰ এই গোটেই বস্তুটোৱে সাধাৰণ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক ব্যাপকৰূপে ক্ষতিগ্ৰস্ত কৰিছে কাৰণ আপোনালোকে চাব যে ই ডব্লিউ এছৰ যিটো কথা যে এতিয়া 10,000 যদি পোষ্ট থাকে তাৰ 10% ই ডব্লিউ এছ ৰিজাৰ্ভেশ্যন আছিল আমি এইটোও ক'ব পাৰোঁ যে ই ডব্লিউ এছৰ দৰকাৰ হ'লে জাতি জনজাতিৰ বাকীসমূহ ছাত্ৰ ছাত্ৰীকো লোৱা হওক কিন্তু দৰিদ্ৰ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক এফালে বঞ্চিত কৰা যেন আমি অনুভৱ কৰিছোঁ আৰু ছাত্ৰ ছাত্ৰীসকলে অনুভৱ কৰিছে কাৰণে ছ'চিয়েল মিডিয়াতে হওক বা মাধ্যম বিভিন্ন মাধ্যমত তেওঁলোকে প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছে তৃতীয় কথাটো হ'ল যে এই যি 5 মে তাৰিখৰ ভিতৰত নামবিলাক কৰিব 5 মেৰ ভিতৰত যদি তেওঁলোকে এই ছাত্ৰ এশগৰাকী ছাত্ৰ ছাত্ৰীতকৈ অধিক যি ছাত্ৰ ছাত্ৰী যদি সুনিশ্চিত নকৰে গোটেই বিষয়টো তেওঁলোকে নিশ্চয় বঞ্চিত হৈ ৰ'ব তাৰপাছত
আমি এটা কথা কৈছো ছাত্র ছাত্রী বিশ্বাস আৰু আস্থা সুনিশ্চিত কৰিব পৰা এপিএসএ ব্যৱস্থা লব লাগে এপিএসএ কথা পাতো আমাৰ লগত কথা পাতো পঞ্চম ছাত্র ছাত্রীৰ লগত কথা পাতো ইমান এটা সিরিয়াস পৰীক্ষা অসম লোক হৈ আৰু পৰীক্ষা এই পৰীক্ষাটো যদি বেমেজালি সৃষ্টি হ'ব নোৱাৰে আৰু ডক্টৰ হিমন্ত বিশ্ব শর্মা এক লাখ চাকৰি এই ধামাকাটো দিব লাগে পলিটিকেল স্থান তেওঁ এইবাৰ পৰিষদে তেওঁহে চাকৰি দিছে পৃথিৱীত আৰু কোনো চাকৰি দিয়া নাই স্বাধীন ভাৰতৰ যেন প্ৰথম হিমন্ত বিশ্ব শর্মাই চাকৰি দিছে গতিকে তেওঁলোকে নির্বাচনী প্রতিশ্রুতি রক্ষা করব নয় চাকরির ক্ষেত্রে এটা এপিএসসি চাকরিটি বলে তেওঁলোকে জুই অবলস্থি করাটো আমি ছাত্রমুক্তি সংগ্রামকে মানি লোক নো আর আমি দাবি জানাইছো যে অনুতি কলমে এই এপিএসসি এই গোটাই সিরিয়াস বিষয়টি এপিএসসি সংবাদ মেলের জড়িয়ে গোটাই বস্তুসম ছাত্র ছাত্রী সকল নিশ্চিত করক তারপরে আমার আর একটা কথা আমি কব বিচার অহা ছয় মে তারিখে সরকারে প্রায় ব্যাপক এক নিযুক্তির বাবে রিজাল্ট দিব থার্ড গ্রেড ফোর্থ গ্রেড চাকরি বিভিন্ন পর্যায়ের লিস্ট উলিয়াব তার এগারো মেট অ্যাপয়েন্টমেন্ট দেওয়ার কথা কৈছে আমি গম পাইছো যে ইতিমধ্যে এই দুটো পরীক্ষা সমূহ অবতীর্ণ হওয়া বহু ছাত্র ছাত্রী ওভারলেপিং হওয়ার যথেষ্টখানি চান্স আছে গতিকে ইয়াত এখন ওয়েটিং লিস্টর ব্যবস্থা করবলে ছাত্র মুক্তি সংগ্রামে দাবি জানাইছো যাতে এটা চাকরি তিনজনে তিনটা চাকরি এজনে পায় দুটা চাকরি খালি হওয়ার পিছন আকো এই বেমেজালি সৃষ্টি নহক গতিকে সরকারে যদি এই দুটাই বিষয়টি গুরুত্ব সহকারে লয় আর ওভারলেপিং বস্তুটি নাইকিয়া করে যেন আমি তাকে দাবি জানাইছো ধন্যবাদ গতিকে তেওঁলোকে যি পূৰ্বৰ যি চেয়াৰমেন আছিলে বা পূৰ্বৰ যি এপি চেয়াৰমেন আছিলে তেওঁলোকৰ দিনতো কিন্তু সেই যি লিখিত যি ক্লিজ পৰীক্ষা আছিলে ক্লিজ পৰীক্ষাৰ অ' এম আৰ তেওঁলোকৰ যি তাৰ ফটো কপি তেওঁলোকক কিন্তু দিয়া হৈছিলে জেৰক্স কৰি দিয়া হৈছিল কিন্তু এই মুহূৰ্তত তেওঁলোকে আচলতে বিৰত আছে পৰ্বত তেওঁলোকক দিব নাই নিদিয়ে গতিকে সমগ্ৰ বিষয়টো ছাত্ৰ অনিশ্চয়তা কৰিছে যদি তেওঁলোকে কয় নাই আমি তেওঁলোকক আৰ টি আৰ আমি উত্তৰ দিম বা তেওঁলোকৰ যদি কোনোবা সংবাদ মেল যোগে হওক বা তেওঁলোকে যদি প্ৰেছ ৰিলিজ যদি উল্লেখ কৰে যে আমি আপোনালোকক যে আৰ টি আৰ যি আৰ টি আৰ কৰিছে তাক দিম কিন্তু সমগ্ৰ বিষয়টো আচলতে ভাৰতবৰ্ষৰ বজাই আমি এণ্টাৰটেইন নকৰোঁ এইটো কেনেকুৱা ধৰণৰ কথা ভাৰতবৰ্ষৰ যি সংবিধানৰ যি যি এমেণ্ডমেণ্ট এমেণ্ডমেণ্ট 2005 চনৰ যি আৰ টি আই এক্ট তথ্য জনা অধিকাৰ এক্টতে উল্লেখ আছে যে যিকোনো বিষয়ে তথ্য বিচাৰে তথ্য দিব লাগিব গতিকে তথ্য দিব নে নিদিয়ে সেইটো কওক তেওঁলোকে ভাৰতবৰ্ষৰ দেৱচৌধুৰী হওক বা অন্যান্য যি অফিচৰ আছে কেতিয়াবা এক্সাম যোন কথা হওক তেওঁলোকে ক'ব লাগিব যে আমি তথ্য দিম নে নিদিওঁ কিন্তু সেইটো তেওঁলোকে কোৱাৰ প্ৰয়োজন থাকি তেওঁলোকে ক'ব বিচাৰিছে যে আমি সকলো এণ্টাৰটেইন নকৰোঁ গতিকে এয়া ছাত্ৰীসকলৰ ওপৰত অন্যায় নহয় যদি কি গতিকে আজি তেওঁলোকে আৰ টি আই কৰিছে তথ্য জনাৰ অধিকাৰ আইন 2005 অনুসৰি তেওঁলোকে তথ্য দিব লাগিব আৰু যদিহে তেওঁলোকৰ যি তথ্য যি তেওঁলোকে পোৱাৰ পিছত যদিহে তেওঁলোকে ফৰ্মবিলাকৰ মুকলি যোৱাৰ পিছত তেওঁলোকে তথ্য পায় আৰু তেওঁলোকে যদি গম পায় যে আমি পাছ কৰিছোঁ তেতিয়াহ'লে তেওঁলোকক তেওঁলোকৰ যি কষ্ট বা তেওঁলোকক পুনৰ তেওঁলোকক আচলতে পত্ৰ প্ৰদান কৰিব দিয়া হ'ব নে নহয় সেইটো আচলতে আয়োগে সুনিশ্চিত কৰিব লাগে গতিকে আমাৰ স্পষ্ট দাবী যে আয়োগে অতি শীঘ্ৰে ক'ব লাগে যে আৰ টি আই তথ্য দিবলৈ নিদিয়ে আৰু আৰ টি আই তথ্যৰ পিছত যদি মাধ্যমত যদি সঁচাকৈয়ে পাছ কৰে তেতিয়াহ'লে তেওঁলোকে পুনৰ পৰীক্ষাৰ এই পত্ৰ প্ৰদান কৰিবলৈ পাব নে নোৱাৰে আৰু অহা পাঁচ তেওঁলোকে উল্লেখ কৰিছে যে জুন মাহৰ প্ৰথম ভাগৰে পৰীক্ষা হ'ব মে'ৰ 5 তাৰিখে ফৰ্মবিলাক শেষ হ'ব জুন মাহলৈ ৰাখিব কেৱল 25 দিন হ'ব গতিকে এগৰাকী প্ৰাৰ্থীয়ে যদি 20 তাৰিখে যদি আৰ টি আই তথ্য লাভ কৰে বা এগৰাকী প্ৰাৰ্থীয়ে যদি যি মেইন্স পৰীক্ষা আছে মেইন্স পৰীক্ষাৰ যদি তথ্য লাভ কৰে তেনেহ'লে তেওঁৰ সমগ্ৰ বিষয়টো তেওঁলোকৰ যি কষ্ট কৰিছে কষ্টৰ পানী হ'ব নে নহয় গতিকে সেয়া আয়োগে অতি শীঘ্ৰে স্পষ্ট কৰিব লাগে আৰু অতি শীঘ্ৰে যি আৰ টি আই তথ্য আছে আৰ টি আই তথ্য ৰাজহুৱা কৰি বঞ্চিত যি আমি এই মুহূৰ্তে বঞ্চিত বুলি এইকাৰণে কৈছো কাৰণ চৰকাৰ সদায় জনতাৰ পক্ষত থাকিব লাগে এইখন চৰকাৰ জনতাৰ পক্ষত নাই আৰু আমি সদায় আমি আমাৰ এই স্বতন্ত্ৰ সংগঠন বা নিগমিত সমিতি সদায় জনতাৰ পক্ষত আছো আমি ছাত্ৰজনৰ তথ্য জেগাটো আমি বঞ্চিত বুলি এইকাৰণে ক'ব বিচাৰিছো কাৰণ এতিয়ালৈকে আয়োগে তেওঁলোকৰ যি দাবী আছে বা তেওঁলোকৰ যি আৰ টি আই তথ্য আছে এতিয়া তেওঁলোকে কি কৰিব বা পৰৱৰ্তী কি হ'ব তাৰ কিন্তু উল্লেখ কৰা নাই গতিকে আমাৰ স্পষ্ট অনুৰোধ যে অতি শীঘ্ৰে এই সমগ্ৰ ব্যৱস্থাৰ যি তদন্ত কৰিব লাগে আৰু বঞ্চিত প্ৰাৰ্থীসকলক ব্যৱস্থা কৰিব লাগে
ধন্যবাদ।